নমস্কাৰ মগা মেজানকৰি পৰিয়ালৰ সকলো সদস্যৰ ফালৰ পৰা স্বাগতম জনাই যে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। কিবা থাকিলে আপোনালোকে হোৱাটছআপ কৰিব। আমাৰ কণ্টেক্ট নাম্বাৰটো 9394579300 আৰু আমাৰ দোকানখন পকাঘাটত আছে। ধুনীয়া কাপোৰ আছে, পচন্দ হ'লে আপোনালোকে ল'ব পাৰিব। পিয়'ৰ পাট হয়, ধুনীয়া কাপোৰ, এযোৰ চাব এধৰণৰ আচলটো এই ধৰণৰ হ'ব চাব। আৰু গোটেই বডিত এনেকৈ থাকিব বুটাখিনি, বুটাখিনি ঘন ঘনকৈ থাকিব, পাতল নহয়। আৰু আচলটো এইটো পাৰিকেইটা এইকেইটা হ'ব, এখন চাদৰ আৰু ইয়াৰ এখন মেখেলা। মেখেলা ল'লে কণ্টেক্ট কৰিলেই হ'ল, নাম্বাৰটো 9394579300। সুন্দৰ কাপোৰ হয়, ল'লে আপোনালোকে হোৱাটছআপ কৰিব। পিয়'ৰ পাট হয়, এযোৰো ধুনীয়া কাপোৰ, পিয়'ৰ পাটত আছে। এই ধৰণৰ চাব, ৰংটো এইটো সকলোৰে প্ৰিয় কালাৰ হয়, এই ধৰণৰ হ'ব। চিলভাৰ আৰু তামৰ কালাৰ গুণাৰ কাম কৰা আছে আৰু এইখন খেলা। পিয়'ৰ পাট হ'ব এই ধৰণৰ আৰু ইয়াৰ কাটি দিয়া এইকেইটা চাইড পাৰি আৰু ব্লাউজটোৰ হাতত এনেকৈ থাকিব। পিয়'ৰ পাট হয়, প্ৰত্যেকযোৰ কাপোৰে আপোনাৰ চিম্পুলক আৰু ধুনীয়া হয়। ল'লে তেতিয়া হোৱাটছআপ কৰিলেই হ'ল। এযোৰো পিয়'ৰ পাট হয়, কালাৰটো এইটো চাব। ইয়াতো বুটাখিনি ঘন ঘনকৈ আছে, এই ধৰণৰ হ'ব। আচলটো এইটো গুণাৰ কাম কৰা আছে আৰু এইকেইটা চাইড পাৰি, এইটো ব্লাউজ, এখন মেখেলা। পিয়'ৰ পাট হয়, পিয়'ৰ পাট হয়, কালাৰটো এইটো চাব এই ধৰণৰ। ধুনীয়া আপোনাৰ পিংকত আছে, গোটাখিনি এখন আচলটো এইটো আৰু চাব চাদৰ আৰু মেখেলা। মেখেলা মেখেলা আৰু ইয়াৰ পাৰিকেইটা এইকেইটা হ'ব, ব্লাউজটো তেনেকে থাকি পাৰি নিচিনাকে। এই এযোৰো প্ৰিয় পাঠ হয়, এযোৰো সুন্দৰ কালাৰ আপোনাৰ কাপোৰ, চিম্পল কাপোৰ হয় আৰু পিন্ধিলেও ধুনীয়া লাগিব। এযোৰ চাব এইধৰণৰ কালাৰটো, এইটো এইধৰণৰ কাপোৰযোৰ এনেকুৱা হ'ব। পিয়'ৰ পাট আৰু এখন মেখেলা, এখন মেখেলা খুব সুন্দৰ কাপোৰ আৰু বহুত বেছি গধুৰো নহয়, আপোনালোকে ধুনীয়াকৈ পিন্ধিব পাৰিব। এযোৰ ধুনীয়া কাপোৰ, গুণাৰ কামে কৰা আছে। এযোৰ আপোনাৰ প্ৰিয় পাতে হয়।
এখন চাদৰ একেটা ব্লাউজৰ হাতত থাকিব আৰু এখন মেখেলা এখন মেখেলা ইয়াত কিন্তু বগা কৰা আছে মিনাৰ নিচিনাখিনি বগা হোৱাইটত আছে এইটো কালাৰ খুব সুন্দৰ হয় প্ৰিয় পাঠ এযোৰো আপোনাৰ পিয়ৰ পাঠ হয় বহুত বেছি ঘন ঘনকৈ কাম কৰা কাপোৰ এই ধৰণৰ চাব মাজত অকণ অকণ মিনা আছে আচলটো এইটো এখন ইয়াৰ মেখেলা পিয়ৰ এইকেইটা ব্লাউজৰ হাতৰ কাৰণে থাকে এযোৰ কাপোৰো সুন্দৰ কাপোৰ টচ মুগা বুলি যিযোৰ কাপোৰ কয় পাট মুগা সেইযোৰ ধৰণৰ আচলটো সেইটো এইকেইটা ইয়াৰ পাৰি এখন ইয়াৰ মেখেলা চিম্পুল কাপোৰ হয় ইয়াৰ লগত এযোৰো চাব পাৰে সেইযোৰো সুন্দৰ হয় আপোনাৰ গ্ৰীণত আছে কাম কৰা এই ধৰণৰ চাব এখন চাদৰ এখন চাদৰ এখন ইয়াৰ মেখেলা এযোৰ আপোনাৰ টচ পাটৰ কাপোৰ হয় পাট আৰু মুগা নহয় কাৰণ মুগা হ'লে বহুত বেছি ৰেঞ্জ হ'ব টচাৰ পাট সেইখিনি শুৱালকুচি টেক মৰা কাপোৰেই হয় সুন্দৰ কাপোৰ এযোৰো আপোনাৰ একেই টচ আৰু পাটৰ কাপোৰ এইটো চাদৰ এইকেইটা চাইড পাৰি এখন মেখেলা এইটো ডিজাইনটো এইটো চাব সুন্দৰ হ'ব নহ'লে কণ্টেক্ট কৰিলেই হ'ল নাম্বাৰটো 9394579400 আৰু দোকানখন বোকাখাটত আছে আৰু এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰে তামৰ কালাৰ গুণা আৰু চিলভাৰ গুণৰ কাম কৰা আছে এইযোৰ চাব প্ৰিয় পাঠ এই ধৰণৰ হ'ব আৰু বুটাখিনি এনেকুৱা সৰু সৰু বুটা হ'ব গোটেই গাত এনেকৈ ঘন ঘনকৈ বুটা থাকিব এইটো আচল মেখেলাখন ক'ত পলি প্ৰাইচবিলাক কৈ দিবচোন আছে যদি বেডশ্বীট ডিজাইনৰ আছে মেইন ছেট আছে আৰু পাটৰ কাপোৰো আছে এযোৰ ধুনীয়া কাপোৰ যোন দেখুৱাই দিয়াচোন বেডশ্বীট ডিজাইনৰ এই চিলভাৰ গুণা সেইযোৰ ওপৰত আছে এযোৰকে দেখুৱাই দিয়া এখন ইয়াৰ মেখেলা এযোৰ নমাই দিয়াচোন এইটো সেইটো চিলভাৰ আৰু সেই গুণা কাম কৰা এযোৰ দেখুৱাই দিছোঁ সেই বগা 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 টচৰ চিম্পুল যোৰা দেখাবচোন চিম্পুল কাপোৰবিলাক মই দেখুৱাই থাকোঁ আপোনালোকে লাইভটো চাবচোন ইয়াৰ আগৰ ভিডিঅ'বোৰো চাব তাত দেখুৱাই থকা বগা কাপোৰ এযোৰ দিয়া এযোৰ দেখুৱাই দিওঁ দিয়া বেলেগ বেলেগকে ৰাখিছা ন সেইযোৰ আপোনাৰ ক
কইনার মেইন সেট এনেও আপনালকো পিনিব পারে ওতিয়া মেইন সেটটো বহুত ধুনিয়া থাকে খাব ডিজাইন গুনা আর সিলভার গুনা দুইটারে কাম করা অকো মানে খালি নাই কাপড় যো সাবো এই ধরনর আর ইয়ার এখন আপনার মেখেলা হব এখন মেখেলা এখন সব মেখেলা এখন আর ইয়ার এখন আপনার রিহাখন রিহার আসলত ইমানখিনি থাকিব মাঝখানি খালি থাকিব আর ব্লাউজটো এনে এনেকে বহু ডাঙরকে হাতত দিয়া আছে এজোর মেইন সেট হয় এহেজাৰ 1200 মানৰ ভিতৰত আর ইয়াত 16-17,000 মানৰ পৰা পাই যাব এজোৰ কিন্তু বেছি হ'ব আপোনাৰ এই কাপোৰযোৰ আপোনালোকে 19,500 ল'ব পাৰিব পিয়ৰ পাট আৰু শুৱালকুচি মেড হয় আপোনালোকে চালে গমেই পাব কাপোৰ প্ৰত্যেকযোৰ কাপোৰে আপোনাৰ খুব সুন্দৰ হয় এটা টচৰ চিম্পল কাপোৰ দুই তিনিযোৰ দেখুৱাই দিওঁ চিনেকেইটা নালাগে টচৰ দুটামান দেখাই দেখুৱাই দিওঁ বহুত বেছি সিম্পল কাপড়ে হয় এখানে এটু টসর ইয়েলো এনেকে কাম করা আছে আজিকালি বেলেগ বেলেগ কালার টসর কাপড় পিঁধা হয় এযোৰ চাব পিয়ৰ টচ আৰু এখন মেখেলা এই কাপোৰযোৰ আপোনালোকে 6,500ত ল'ব পাৰে এযোৰ 6,500 হ'ব আৰু ইয়াত এযোৰ কাপোৰ আপোনাৰ বকেট ডিজাইনৰ হয় এযোৰ চাদৰ আৰু এখন মেখেলা এই কাপোৰযোৰ আপোনালোকে 5,500ত ল'ব পাৰিব বকেট হয় ইয়াত আপোনাৰ চাইড পাৰি সৰু সৰুকৈ থাকিব ব্লাউজত পাৰি থাকিব গ্ৰীণত 5,500 হ'ব এযোৰো টচ হয় এযোৰো আপোনাৰ 5,500 ৰেঞ্জৰে হয় এইটো আপোনাৰ চাব গেৰ নহয় এইটো সৰু পাৰি এইটো ডিজাইন এই তলৰ এইটো গ্ৰে কালাৰ হ'ব কালাৰটো আৰু এইখন ইয়াৰ মেখেলা 5,500 হ'ব ললে কণ্টেক্ট কৰিলেই হ'ল নাম্বাৰটো 9394579300 আৰু দোকানখন বোকাখাটত আছে এযোৰ আপোনাৰ পিয়ৰ টচ হয় এযোৰ চাব এই ধৰণৰ হ'ব চকলেট কালাৰ কাম কৰা আছে পাৰি আৰু এইখন মেখেলা এই কাপোৰযোৰ আপোনালোকে 6,000তে ল'ব পাৰিব আৰু ভিডিঅ'টো মই কিবা থাকিলে মোক হোৱাটছআপ কৰিব কাইলৈ কৰিম এতিয়া বহুত বেছি দেৰি হৈ গ'ল আৰু ৰেঞ্জবোৰ আপোনালোকে যদি কিবা পচন্দ হৈছে হোৱাটছআপ কৰিব মই ৰেঞ্জবোৰ কৰি দিম আৰু কিবা চাব বিচাৰিলে ক'ব মই নেক্সট কাইলৈ দেখুৱাম এতিয়া দেৰি হৈ গ'ল এতিয়া লাইভটো মানে এৰিছোঁ কাইলৈ আহিম নমস্কাৰ।